গাড়ি চুরৰ ভয়ংকৰ জাল। গুৱাহাটীৰ পৰা নাগালেণ্ডলৈ আছে লিংকমেন, গঢ়ি উঠিছে বৃহৎ সিণ্ডিকেট, ফাদিল হৈছে চুৰি চক্ৰৰ ব্লু প্ৰিণ্ট। আপুনি বাৰু আপোনাৰ গাড়ীখন কাৰ ৰেণ্ট চেণ্টাৰত দিয়াৰ কথা ভাবিছে নেকি? ভাবিছে যদি এবাৰ ভালদৰে চাই লওক আমাৰ এই প্ৰতিবেদন। মহানগৰীত ভয়ংকৰ ৰূপত শিপাইছে গাড়ী চুৰি চক্ৰ। কাৰ ৰেণ্ট চেণ্টাৰৰ পৰা ভাড়া কৰি নিয়াৰ নামত চুৰি চক্ৰই চলাইছে এক ভয়ানক বেহা। সম্পূৰ্ণ পৰিকল্পনাৰে গাড়ীবোৰ বিক্ৰী কৰে চুবুৰীয়া ৰাজ্যত। তেনে এটা চক্ৰৰ বলি হ'ল মহানগৰীৰ এজন গাড়ীৰ গৰাকী। মহানগৰীত ফুৰিবৰ বাবে কাৰ ৰেণ্ট চেণ্টাৰৰ পৰা চালকসহ ভাড়ালৈ লৈছিল এখন থাৰ। তিনিদিনৰ বাবে ভাড়ালৈ লোৱা থাৰখন হঠাৎ গৈ পাইছিল যোৰহাট। এই তথ্য গাড়ীৰ গৰাকীয়ে GPSত ধৰা পেলাইছিল আৰু ইয়াৰ লগে লগেই গাড়ীৰ গৰাকীয়ে তনুজ তৰফদাৰ নিশ্চিত হৈছিল যে এইটো এটা চুৰিকাণ্ড। পৰৱৰ্তী সময়ত যোৰহাট আৰক্ষীৰ সহযোগত নাগালেণ্ডৰ পৰা আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰিছিল থাৰখন। আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হৈছে চুৰি চক্ৰটোৰ সদস্য মৃদুস্মান ৰয় নামৰ এজন যুৱক। এই চোৰৰ দলটোৰ বিৰুদ্ধে ৰাজ্যৰ বিভিন্ন ঠাইত ইতিমধ্যেই বহুতো গোচৰ ৰুজু হোৱা বুলি জানিব পৰা গৈছে। আমাৰ গাড়ী মানে কাৰ ৰেণ্টেল ছাৰ্ভিচেছত আমি দিওঁ, মানে চ' দেট মানে আমাৰ গাড়ীখন ৰেণ্টত যাওক এণ্ড উই আৰ্ণ ছামথিং ফ্ৰম দেট। চ' আমাৰ মহিন্দ্ৰা থাৰ এখন আছিলে যোনখন আমি এটা কাৰ ৰেণ্টেল ছাৰ্ভিচত দিছিলোঁ। এই কাৰ ৰেণ্টেল ছাৰ্ভিচৰ পৰা এটা বুকিং আহিছিলে। বুকিংটো অহাৰ পিছত মানে গাড়ীখন পঠাই দিয়া হ'ল। পঠাই দিয়াৰ পিছত গাড়ীখন আমি যেতিয়া মানে GPSত চাই আছিলোঁ, গাড়ীখন চিটিত থকাৰ কথা আছিলে ফৰ 3 days, বাট আমি যেতিয়া GPSত ট্ৰেক কৰিছোঁ তেতিয়া গাড়ীখন যোৰহাট পাই গৈছে। যোৰহাট পোৱাৰ পিছত গাড়ীখন যোৰহাটৰ পৰা নাগালেণ্ড মানে শ্বিফ্ট মানে অলমষ্ট শ্বিফ্ট কৰি দিছে। মেজিডেমা বুলি এখন জেগা আছে, আমাৰ গাড়ীখন তাতে লাষ্ট ট্ৰেক কৰা হৈছিলে। তো যিহেতু GPSটো তাতে ট্ৰেক্ট আছিলে, আমি গাড়ীখন GPSটো তাতে অফ কৰি দিলোঁ মানে। তো গাড়ীখন বন্ধ হৈ গ'ল। তাৰপিছত আমি তাৰে পৰা পুলিচ চুলিচ লৈ কিনে আমি গ'লোঁ। গৈ কিনে গাড়ীখন আমি ৰিকভাৰ কৰিলোঁ। গাড়ীখন ৰিকভাৰ কৰাৰ পিছত তেতিয়া আমাক হেল্প কৰিছিলে তাপব্ৰত নাৰায়ণ দেৱ, যোন অল টুৰিষ্ট অফ ছ'চাইটিৰ যোন চেয়াৰমেন হয়, তেওঁ বহুত হেল্প কৰিছিলে। তাৰপিছত আমি তাৰ পৰা যেতিয়া ওলাই আহিলোঁ, তাৰ পৰা ওলাই অহাৰ পিছত আমি ইয়াতে গুৱাহাটীত মানে ছেইম গ্ৰুপটোৱে আকৌ আমাৰ তাৰ ৰেণ্টেলৰ পৰা মানে গাড়ী আৰু এটা বুক কৰিছে। তো তেতিয়া বশিষ্ঠ থানাত তেওঁক ধৰি মানে এৰেষ্ট কৰা হৈছিলে। এৰেষ্ট কৰাৰ পিছত আমি দেখিলোঁ যে তাতে ইহঁতৰ এটা চিণ্ডিকেট টাইপ আছে। চিণ্ডিকেটটো এনেকুৱা হয় যে ইহঁতি প্ৰথম উবৰ মানে যোনবোৰ কেব ছাৰ্ভিচেছ হয়, যেনেকৈ উবৰ হৈ গ'ল, অ'লা হৈ গ'ল, তাৰ পৰা ইহঁতি ফাৰ্ষ্ট বুক কৰে। বুক কৰাৰ পিছত তেওঁলোকে আপোনাৰ কয় যে আমাক গাড়ীখন নালাগে, আমাক জাষ্ট ড্ৰাইভাৰ লাগে, এণ্ড আপোনালোকক আমি 10,000 টকা দিম, থকা খোৱা খৰচ সব আমি দিম। সেনেকুৱাকৈ কৈ কিনে তেওঁলোকে ড্ৰাইভাৰজনক লয়। ড্ৰাইভাৰজনক লৈ কিনে ইহঁতি ডিফাৰেণ্ট ডিফাৰেণ্ট কাৰ ৰেণ্টেল ছাৰ্ভিচেছত গৈ কিনে ইহঁতি পঠায়। পঠোৱাৰ পিছত ইহঁতৰ ড্ৰাইভাৰৰ ID টো দি কিনে আপোনাৰ গাড়ীটো ওলাই আনি কিনে আপোনালোকৰ মানে হোটেলছ মানে ভাল ভাল হোটেলছত গাড়ীখন থোৱাই দিয়ে। থোৱাৰ পিছত ইহঁতি গাড়ীখন প্ৰথম চিটিত ঘূৰাব, এদিন ঘূৰাব। ঘূৰাই কিনে চিটিত অভাৰনাইট ইহঁতি গাড়ীখন বাহিৰলৈ পঠাই দিয়ে। গুৱাহাটীৰ পৰা বাহিৰত এজন বেলেগে লৈ যায়, আকৌ মানে মানে যাতে সোণাপুৰ যোৰহাট, তাৰ পৰা আকৌ গাড়ীখন বেলেগে কোনোবাই লৈ কিনে আপোনাৰ যোৰহাট বা সেনেকুৱা কোনোবা এটা লোকেশ্যন লৈ যায়। আৰু তাৰপিছত তাৰ পৰা আৰু এজন মানুহ আছে যোনে গাড়ীখন ডাইৰেক্ট মানে নাগালেণ্ডৰ ফালে শ্বিফ্ট কৰি দিয়ে। তো এইটো টাইপৰ মানে এটা যোনটো স্কেম একচুৱেলি হৈ আছে, মানে এইটো এটা চিণ্ডিকেট ৰাণ হৈ আছে গাড়ী চুৰ কৰাৰ মানে। নিউজ ডেস্ক রিপোর্ট, টাইম 8।